নমস্কাৰ ফ্ৰেণ্ডছ, ৱেলকাম টু মাই শ্ব' এভৰিথিং এট ইয়ৰ ফিংগাৰ টিপছ। আজি মই আপোনালোকৰ আগত ৰিচ ডেড প'ৰ ডেডৰ দ্বিতীয় অধ্যায়টো লৈ আনিছোঁ। আপোনালোকে যদি প্ৰথম অধ্যায়টো শুনা নাই তেতিয়াহ'লে মই আই বাটনত লিংকটো দি দিম, তাত ক্লিক কৰি আপোনালোকে শুনিব পাৰে, নাইবা মই ডেছক্ৰিপশ্যনত লিংকটো দি দিম। আপোনালোকে যদি প্ৰথম অধ্যায়টো শুনি লয় তেতিয়াহ'লে আপোনালোকৰ দ্বিতীয় অধ্যায়টো বুজি পোৱাত সহজ হ'ব। তেতিয়াহ'লে আৰম্ভ কৰোঁ আহক ৰিচ ডেড প'ৰ ডেডৰ দ্বিতীয় অধ্যায়। অৰ্থনৈতিক শিক্ষাৰ প্ৰয়োজন কি? এইটো ইয়াৰ ওপৰত নহয় যে আপুনি কিমান টকা উপাৰ্জন কৰিছে, এইটো ইয়াৰ ওপৰতহে গুৰুত্বপূৰ্ণ যে আপুনি কিমান লগত ৰাখিব পাৰিছে। 1990 চনত মাইক নিজৰ বাপেকৰ বিশাল সম্পত্তিৰ মালিক হ'ল। আমি দুয়োজনে বছৰেকত এবাৰ বা দুবাৰ গল্ফ কোৰ্ছত লগ পাওঁ। সি আৰু তাৰ ৱাইফ আপুনি ভাবিব পৰাতকৈ বেছি ধনী। ধনী দেউতাৰ বিশাল সাম্ৰাজ্য এখন ভাল হাতত আছিল। মাইকে বৰ্তমান নিজৰ পুত্ৰক তৈয়াৰ কৰি আছে পৰৱৰ্তী উত্তৰাধিকাৰীৰ ৰূপত, যিদৰে আমাক ধনী দেউতাই তৈয়াৰ কৰিছিল। 1994 চনত মই 47 বছৰ বয়সত অৱসৰ ল'লোঁ। মোৰ পত্নীৰ বয়স তেতিয়া 37 বছৰ। অৱসৰ মানে কাম নকৰা নহয়। আমাৰ বাবে অৱসৰ হৈছে অপ্ৰত্যাশিত প্ৰলয় বা চিন্তা নথকা। আমি কাম কৰিব পাৰোঁ বা নকৰোঁ, আমাৰ সম্পত্তি নিজে নিজে গঢ় লৈ বাঢ়ি থাকিব, মুদ্ৰাস্ফীতিৰ পৰা আঁতৰত থাকি। আমাৰ এছেট অৰ্থাৎ উপযোগী সামগ্ৰীসমূহ যথেষ্ট ডাঙৰ যে সেইবোৰে নিজে নিজে বাঢ়ি থাকে। এইটো এডাল গছ ৰোৱাৰ দৰে। প্ৰথম কেইবছৰমান গছজোপাত সাৰ পানী যোগান ধৰিব লগা হয়, কিন্তু এদিন এনে সময় আহে যে গছজোপাৰ শিপা মাটিৰ গভীৰলৈ সোমাই যায় আৰু নিজে সাৰ পানী গ্ৰহণ কৰিব পৰা হৈ যায়। তাৰ পাছত গছজোপাই দিয়ে কেৱল ছাঁ, আপোনাৰ আমোদৰ বাবে। মই যেতিয়া কিছুমান মানুহৰ সৈতে কথা পাতোঁ, তেওঁলোকে মোক প্ৰশ্ন কৰে যে মই তেওঁলোকক কি কৰাৰ বাবে পৰামৰ্শ দিব বিচাৰোঁ। মই কেনেকৈ আৰম্ভ কৰিলোঁ, কিবা কিতাপ আছে নেকি যিখন মই তেওঁলোকক পঢ়াৰ বাবে পৰামৰ্শ দিম, নিজৰ ল'ৰা ছোৱালীক কিদৰে প্ৰস্তুত কৰিব পাৰিম, আপোনাৰ উন্নতিৰ গোপনীয়তা কি, মই কিদৰে লাখ লাখ টকা উপাৰ্জন কৰিলোঁ, ইত্যাদি ইত্যাদি। মই চিন্তিত যে বহু মানুহে বহুত ধ্যান দিয়ে টকা পইচাৰ ওপৰত আৰু ধ্যান নিদিয়ে তেওঁলোকৰ আটাইতকৈ ডাঙৰ সম্পত্তি জ্ঞান আৰু শিক্ষাৰ ওপৰত। যদি মানুহ তৈয়াৰ হয় যিকোনো পৰিস্থিতিৰ বাবে আৰু খোলা মনলৈ শিকে, তেওঁলোকে ধনী আৰু ধনী হোৱাৰ দিশে আগবাঢ়ি যাব। যদি তেওঁলোকে ভাবে টকাই সকলো সমস্যা দূৰ কৰিব, তেওঁলোকৰ বাবে আছে এটা কষ্টকৰ যাত্ৰা। জ্ঞানে সমস্যা সমাধান কৰে আৰু টকা উপাৰ্জন কৰি দিয়ে। অৰ্থনৈতিক শিক্ষা নথকাকৈ থকা টকা সোনকালে শেষ হৈ যায়। বহু মানুহে জীৱনত উপলব্ধি নকৰে, অৰ্থাৎ উপলব্ধি কৰাত অপৰাগ হয় যে এইটো নহয় যে আপুনি কিমান উপাৰ্জন কৰিছে, এইটো ইয়াৰ ওপৰত নিৰ্ভৰ কৰে যে আপুনি কিমান ৰাখিব পাৰিছে। আমি হয়তো সকলোৱে এনেকুৱা কাহিনী শুনিছোঁ যে একেবাৰে দুখীয়া মানুহে লটাৰীত জিকি লাখ লাখ টকা পায়, কিন্তু অতি সোনকালে আগৰ অৱস্থালৈ ঘূৰি আহে। আৰু এনেকুৱাও কাহিনী শুনিছোঁ যে বহু ভাল ক্ৰীড়াবিদে নিজৰ জীৱনৰ 24 বছৰ বয়সতে লাখ লাখ টকা উপাৰ্জন কৰে, কিন্তু 10 বছৰৰ পাছত ক'ৰবাত এখন দলঙৰ তলত তেওঁলোকক শুই থকা দেখা যায়। মই বহু লোককে জানো যি হঠাৎ ধনী হৈছে, আৰু মই সুখী যে বহুতৰে ধনী আৰু ধনী হৈ গৈয়ে আছে। মই তেওঁলোকক সাৱধান কৰি দিওঁ যে দীঘলীয়া যাত্ৰাত এইটো নহয় যে তুমি কিমান উপাৰ্জন কৰিছা, এইটোহে হয় যে তুমি কিমান ৰাখিছা আৰু কিমান পিঢ়িলৈ ৰাখিছা। সেইবাবে যেতিয়াই মোক মানুহে সোধে যে মই ক'ৰ পৰা আৰম্ভ কৰিলোঁ বা আমাক কওক কেনেকৈ অতি সোনকালে ধনী হ'ব পাৰি, তেওঁলোকে বেছি সময়ে মোৰ উত্তৰ শুনি নিৰাশ হয়। মই তেওঁলোকক কওঁ যি মোক মোৰ ধনী দেউতাই সৰুতে শিকাইছিল, যে তুমি যদি ধনী হ'ব বিচৰা তুমি অৰ্থনৈতিকভাৱে শিক্ষিত হ'বই লাগিব। যদি তুমি প্ৰকাণ্ড ওখ অট্টালিকা এটা বনাব খুজিছা, প্ৰথম কাম হৈছে এটা গভীৰ গাঁত খান্দা আৰু এটা শক্তিশালী ফাউণ্ডেশ্যন ঢালা। আৰু যদি তুমি এটা সৰু ঘৰ বনাব খুজিছা, তেতিয়াহ'লে 6 ইঞ্চৰ স্লেব এখন ঢালিলেই যথেষ্ট। বহু মানুহে জীৱনত ধনী হ'ব বিচাৰে আৰু 6 ইঞ্চিৰ স্লেবখনত এটা প্ৰকাণ্ড অট্টালিকা সাজিব বিচাৰে। সেইটোৱেই হৈছে প্ৰধান সমস্যা। আমাৰ শিক্ষাৰ নিয়ম নীতি কৃষি যুগৰ দিনৰ, যি এতিয়াও বিশ্বাস কৰে ফাউণ্ডেশ্যন নোহোৱা ঘৰৰ ওপৰত। সেইবাবে সৰু ল'ৰাবোৰে স্কুলৰ পৰা গ্ৰেজুৱেট হয় যদিও তেওঁলোকৰ একো অৰ্থনৈতিক ফাউণ্ডেশ্যন নাথাকে। সেইবাবে এদিন অনিদ্ৰাৰ ৰাতি গভীৰ ধাৰত বুজাত এখন উপনগৰত তেওঁলোকে বাস কৰে, ধনী হয় জীৱন যাপন কৰাৰ সপোন দেখি। মাইক আৰু মোৰ বাবে আমাৰ প্ৰাপ্তবয়স্ক বয়সত আমাৰ দুয়োৰে বহু পচন্দ সম্ভৱ আছিল, কাৰণ আমাক সৰুতে এটা শক্তিশালী অৰ্থনৈতিক ফাউণ্ডেশ্যন ঢালি দিয়া হৈছিল। একাউণ্টিং এটা বৰিং বিষয়, কিন্তু জীৱনত ধনী হ'বলৈ সেই বিষয়ে জ্ঞান হ'বই লাগিব। ধনী দেউতাই আমাক সৰুতে আমাৰ আমনি নলগাকৈ ফটোৰ সহায়ত আমাক অৰ্থাৎ মাইক আৰু মোক সৰুতে এই শিক্ষা প্ৰদান কৰিছিল অতি সহজভাৱে।
মই লাহে লাহে আপোনালোককো সেই ফটোবিলাকৰ সহায়ত কিছু শিক্ষা দিম, যি শিক্ষাই দুটা সৰু ল'ৰাৰ জীৱনত এটা শক্তিশালী অৰ্থনৈতিক ফাউণ্ডেশ্যন গঢ়ি তুলিছিল, যি ফটো মাইকৰ বাপেকে অৰ্থাৎ আমাৰ ধনী দেউতাই আমাৰ বাবে তৈয়াৰ কৰিছিল। ৰুল নম্বৰ 1, you must know the difference between an asset and liability and always buy asset। অৰ্থাৎ আপুনি উপযুক্ত সম্পত্তি আৰু ধাৰৰ মাজৰ অন্তৰটো জনা দৰকাৰ। যদি তুমি ধনী হ'ব বিচাৰা, এইটোৱে সকলো যি তুমি জনা দৰকাৰ, ধনী দেউতাই কৈছিল। এইটো শুনাত একেবাৰে সৰল, কিন্তু বহু লোকৰে এই নিয়মৰ ওপৰত একো ধাৰণা নাই। বহু মানুহে অৰ্থনৈতিকভাৱে কষ্ট ভুগিব লগা হয়, কাৰণ তেওঁলোকে সম্পত্তি আৰু ধাৰৰ মাজৰ অন্তৰটো নাজানে। ধনী মানুহে সম্পত্তি কিনে, কিন্তু দুখীয়া মানুহে ধাৰ কিনে আৰু ভাবে তেওঁলোকে সম্পত্তি কিনিছে, ধনী দেউতাই কৈছিল। যেতিয়া ধনী দেউতাই মাইক আৰু মোক এই বিষয়ত কৈছিল, আমি একেবাৰে সৰু। আমি ভাবিছিলোঁ তেখেতে ধেমালি কৰিছে। আমি ধনী হোৱাৰ ৰহস্য শুনিব বিচাৰিছিলোঁ, আৰু তেখেতে যেন আমাক অতি সৰল কথা কৈ দিছিল। এছেট অৰ্থাৎ সম্পত্তি মানে কি? মাইকে সুধিলে। ধনী দেউতাই ক'লে, এইবোৰৰ বিষয়ে চিন্তা নকৰিবা। প্ৰথম মই যি ক'লোঁ এইখিনি মাথাত সোমাই লোৱা। লাহে লাহে মই তোমালোকক সকলো কথা বুজাই ক'ম। মই সুধিলোঁ, আমি মানে এছেট কি সেই বিষয়ে জানিব লাগে আৰু জীৱনত এছেট গোটাব লাগে, তেতিয়া আমি ধনী হৈ যাম? ধনী দেউতাই মূৰ দোৱাই ক'লে, অঁ, এইটোৱেই, ইমানেই সৰল। মই আকৌ সুধিলোঁ, যদি এইটো ইমানেই সহজ আৰু সৰল, সকলো মানুহ ধনী কিয় নহয়? ধনী দেউতাই ক'লে, সকলো মানুহে এছেট আৰু লাইবিলিটি অৰ্থাৎ সম্পত্তি আৰু ধাৰৰ মাজৰ অন্তৰটো চিনি নাপায়। ধনী দেউতাৰ মতে এছেটবোৰে পকেটত পইচা ভৰাই দিয়ে আৰু লাইবিলিটিয়ে জেপৰ পৰা টকা উলিয়াই লৈ যায়। অৰ্থাৎ এছেট মানে হ'ল সম্পত্তি, সম্পত্তিয়ে জেপত টকা ভৰাই দিয়ে আৰু ধাৰসমূহে মানুহৰ জেপৰ পৰা টকা উলিয়াই লৈ যায়। মোৰ ধনী দেউতাক সোধা মনত আছে যে তেতিয়াহ'লে ডাঙৰ মানুহে সদায় কিয় এই সত্যটো বুজি নাপায়? যদি এইটো ইমান দৰকাৰী, কিয় সকলোৱে এইটো বিচাৰি নুলিয়ায়? ধনী দেউতাই মাত্ৰ অলপ সময় লাগিছিল যে সম্পত্তি আৰু ধাৰ কোনবোৰ সেই বিষয়ে বুজাই ক'বলৈ। এজন প্ৰাপ্তবয়স্ক হিচাপত মই আনসকলক ইমান সৰলকৈ বুজাব নোৱাৰিছিলোঁ, যিমান সৰলকৈ আমাক ধনী দেউতাই সেই সময়ত বুজাইছিল। কাৰণ আমি সৰুৰে পৰা বেলেগকৈ শিক্ষা পাইছিলোঁ। কিন্তু মই যিসকলক বুজাব লগা হৈছিল, তেওঁলোকে শিক্ষা পাইছিল বৃত্তিধাৰী বেংকাৰ, একাউণ্টেণ্ট, ৰিয়েল ইষ্টেট এজেণ্ট, ফাইনেন্সিয়েল প্লেনাৰ আদিৰ পৰা। তেওঁলোকে এই শিক্ষা পাবৰ বাবে আগৰ শিক্ষাবোৰ পাহৰি যাব লাগিব আৰু এজন সৰু ল'ৰাৰ দৰে হ'ব লাগিব। তেতিয়াহে কথাবিলাক বুজি পোৱাত সহজ হ'ব। ধনী দেউতাই সকলো কথা সৰলভাৱে কৈছিল। তেওঁ কিছ ফৰ্মুলাৰ ওপৰত বিশ্বাস কৰিছিল, অৰ্থাৎ কিপ ইট চিম্পল ষ্টুপিড বা কিপ ইট ছুপাৰ চিম্পল। চ' তেখেতে সকলো সৰলভাৱে ৰাখিছিল আৰু সেইবাবে আমাৰ ফাইনেন্সিয়েল ফাউণ্ডেশ্যন মজবুত হৈছিল। চ' কি বস্তুৱে মানুহক কনফিউজন কৰিছিল? কিয় মানুহে সম্পত্তি বুলি কিনা বস্তুটো ধাৰ হৈ যায়? কাৰণ আমি মনোযোগ দিওঁ শিক্ষাৰ ওপৰত, কিন্তু অৰ্থনৈতিক শিক্ষাৰ ওপৰত নহয়। এইখন এখন সম্পত্তিৰ পৰা টকা কিদৰে কোনফালে বৈ যায় তাৰ উদাহৰণ থকা এখন স্থিৰ চিত্ৰ। দ্বিতীয়খন হৈছে লাভ লোকচানৰ হিচাপৰ এখন স্থিৰ চিত্ৰ। মোৰ ধনী দেউতাই আমাৰ দুয়োৰে ল'ৰাকে সহজে কৈ গৈছিল, সম্পত্তিয়ে টকা পকেটত সোমোৱায়। যদি ধাৰৰ টকা বৈ যোৱা প্ৰক্ৰিয়াটো চিত্ৰৰে বুজাব লগা হয়, তেতিয়াহ'লে এই চিত্ৰটো এনেধৰণৰ হ'ব। লাইবিলিটি বা ধাৰ হৈছে যিয়ে টকা জেপৰ পৰা উলিয়াই লৈ যায়। যদি তুমি ধনী হ'ব বিচাৰা, এছেট অৰ্থাৎ সম্পত্তি ক্ৰয় কৰা। কিন্তু তুমি যদি দুখীয়া বা মধ্যবিত্ত হ'ব বিচাৰা, তেতিয়াহ'লে লাইবিলিটি অৰ্থাৎ ধাৰ কিনা। কেইখনমান স্থিৰ চিত্ৰৰ সহায়ত মই কথাখিনি পুনৰ আগবঢ়াইছোঁ। এজন দুখীয়া মানুহৰ টকা অহা যোৱা কৰাৰ প্ৰক্ৰিয়া। মধ্যবিত্তৰ মানুহৰ টকা অহা যোৱা কৰাৰ প্ৰক্ৰিয়া। ধনী মানুহৰ টকা অহা যোৱা কৰাৰ প্ৰক্ৰিয়া। এই চিত্ৰবোৰৰ পৰা বুজিব পাৰি সকলোৰে জীয়াই থাকিবৰ বাবে খৰচ আছে। চিত্ৰসমূহে ধনী, দুখীয়া আৰু মধ্যবিত্ত সকলোৰে টকা অহা যোৱাৰ পথ সুন্দৰভাৱে ব্যাখ্যা কৰিছে। এইটোৱে টকা অহা যোৱা কৰাৰ প্ৰক্ৰিয়া আৰু এজন মানুহে ইয়াক কিদৰে নিয়ন্ত্ৰণ কৰিছে তাৰ উদাহৰণ। অৰ্থাৎ সহজ ভাষাত আকৌ ক'বলৈ গ'লে, এজন দুখীয়া মানুহৰ নিজৰ দৈনন্দিন খৰচৰ বাহিৰে আৰু বিশেষ একো খৰচ নাথাকে। না ঋণ, না টকা, না ধাৰ লোৱা ঋণ বা বেংকৰ ঋণ।
কিন্তু মধ্যবিত্ত এজনৰ উপাৰ্জন থাকে আৰু তাৰ তুলনাত গাড়ীৰ ঋণ, ঘৰৰ ঋণ, স্কুলৰ টকা, খোৱা বোৱা, ঘূৰা ফুৰা, কাপোৰ কানি, বেংকৰ ঋণ, সুদ আদি সকলো। কিন্তু সম্পত্তি বুলিবলৈ একো নাথাকে, কাৰণ ঋণত লোৱা গাড়ীখন সম্পত্তি নহয়। গাড়ীখন সম্পত্তি হ'ব পাৰে যদি আপুনি গাড়ীখনৰ পৰা আয় কৰে 10,000 আৰু গাড়ীৰ কিনাৰ বাবদ ঋণ দিয়ে 5,000। ঘৰৰ ক্ষেত্ৰতো একে হয়। যদি ঘৰ মাটি কিনি তাৰ পৰা ঘৰৰ মাটি বাৰীৰ বাবদ যি বেংকক ঋণ দিয়ে তাৰ তুলনাত যদি উপাৰ্জন বেছি হয়, অৰ্থাৎ সেই ঘৰ মাটিৰ পৰা যদি আপুনি ঋণৰ তুলনাত বেংকক ঋণ দিয়াৰ তুলনাত যদি বেছি উপাৰ্জন কৰে, তেতিয়াহ'লে সি নিশ্চয় সম্পত্তি হ'ব। আৰু যদি এনে নহয়, তেতিয়াহ'লে নিশ্চয় ই ধাৰেই হ'ব। আৰু ধনী মানুহৰ উপাৰ্জন তেওঁলোকৰ খৰচতকৈ বেছি, অৰ্থাৎ ধনী মানুহৰ উপাৰ্জনৰ নামত ভাড়াঘৰ, অংশীদাৰী ব্যৱসায়ীৰ পৰা পোৱা ধন, কোম্পানীৰ পৰা পোৱা লাভ, সুতৰ লাভ আৰু আন আন বিভিন্ন ছেক্টৰৰ পৰা পোৱা ৰয়েলটিৰ লাভৰ অংশ তেওঁলোকৰ থাকে। সম্পত্তিৰ হিচাপত তেওঁলোকৰ থাকে নিজৰ ভাড়াঘৰ বা এপাৰ্টমেণ্ট, কিনি থোৱা কোম্পানীৰ ষ্টক, চৰকাৰী বণ্ড, নোটছ, ইণ্টেলেকচুৱেল প্ৰপাৰ্টি আৰু খৰচৰ নামত সুদ আৰু কনজিউমাৰ লোন আৰু বেংকৰ ঋণ। গতিকে মানুহে কিদৰে নিজৰ টকা পইচা নিয়ন্ত্ৰণ কৰে সেইটো বেছি গুৰুত্বপূৰ্ণ। বেছি টকাই মানুহৰ সমস্যা সমাধান নকৰে। টকা পইচাৰ সঠিক ব্যৱহাৰেহে টকা পইচাৰ বৃদ্ধিত সহায় কৰে। ভালদৰে চলিব নাজানিলে টকা পইচা বেছি হ'লেও সমস্যা বেছি বঢ়াবহে পাৰে। যদি আপোনাৰ মাইণ্ডছেট খৰচী মানুহৰ দৰে হয়, তেতিয়াহ'লে আপুনি বেছি টকা পইচা পালেও আপুনি বেছি খৰচহে কৰিব। এজন মূৰ্খ আৰু তেওঁৰ পইচা এটা মাথো ডাঙৰ ভোজ। এজন মানুহে উচ্চ শিক্ষিত হৈও অৰ্থনৈতিকভাৱে নিৰক্ষৰ হ'ব পাৰে। ইয়াত লেখকে ডাঙৰ ঘৰ বা ডাঙৰ গাড়ী কিনাত বাধা নাই দিয়া, মাথো আপোনালোকে প্ৰথমে এছেট বা সম্পত্তি ক্ৰয় কৰক, আৰু যি সম্পত্তি আপোনাৰ ঘৰ বা মাটি কিনাৰ খৰচ বহন কৰে। ইয়াত লেখকে এছেট বুলি কওঁতে ষ্টক, বণ্ড, ৰিয়েল ষ্টেট, ৰেণ্ট, প্ৰপাৰ্টি আদিৰ বিষয়ে কৈছে, আৰু এনে বহু বস্তু আছে। মুঠতে কথা হ'ল, যি সামগ্ৰীৰ পৰা মানুহে এবাৰ ইনভেষ্ট কৰি বা কমকৈ ইনভেষ্ট কৰি তাৰ পৰা এটা ভাল ইনকাম জেনেৰেট কৰি থাকিব পাৰে, সিয়ে হৈছে সম্পত্তি বা এছেট। ই সকলোৰে জ্ঞান ধাৰণা সাপেক্ষে বেলেগ বেলেগ হ'ব পাৰে। ইয়াত লেখকে এছেট বুলি কওঁতে ষ্টক, বণ্ড, ৰিয়েল ষ্টেট, ৰেণ্ট, প্ৰপাৰ্টি আদিৰ বিষয়ে কৈছে, আৰু এনে বহু বস্তুৰ ফালে আঙুলিয়াই দিছে, বা আন এনে বহু বস্তু আছে যিসমূহ আঙুলিয়াই দিয়া নাই। কিন্তু মুঠৰ ওপৰত বুজিব গ'লে এটাই কথা, এছেট হৈছে এনেকুৱা বস্তু যি বস্তুত আপুনি এবাৰ ইনভেষ্টমেণ্ট কৰাৰ পিছত তাৰ পৰা এটা নিয়মিত আয় হৈ থাকে, তাকে আমি এছেট বুলি বা সম্পত্তি বুলি আমি ক'ব পাৰোঁ। মুঠতে কথা হ'ল, যি সামগ্ৰীৰ পৰা মানুহে এবাৰ ইনভেষ্ট কৰি বা কমকৈ এটা ইনভেষ্ট কৰি তাৰ পৰা এটা ভাল ইনকাম জেনেৰেট কৰি থাকিব পাৰে, সিয়ে হৈছে সম্পত্তি বা এছেট। ই সকলোৰ জ্ঞান আৰু ধাৰণা সাপেক্ষে বেলেগ বেলেগ হ'ব পাৰে। ইয়াত মই দুটা শব্দ ব্যৱহাৰ কৰিছোঁ, এটা হ'ল এছেট, এটা হ'ল লাইবিলিটি। ইয়াত এছেট শব্দটোৰ অৰ্থ হৈছে সম্পত্তি আৰু লাইবিলিটি শব্দটোৰ অৰ্থ হৈছে ধাৰ। এই ফটোখনৰ পৰা আপোনালোকে বুজি পাব কিয় ধনী মানুহবিলাক ধনী আৰু দুখীয়া মানুহবিলাক দুখীয়া হৈ গৈ থাকে। চ' ৰিচ ডেড পুৱাৰ ডেডৰ দ্বিতীয় অধ্যায়টো মই আপোনালোকৰ আগত দাঙি ধৰিলোঁ। আশা কৰোঁ আপোনালোকে ভাল পালে। যদি ভাল পাইছে নিশ্চয় চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'টো লাইক কৰিব। থেংক ইউ।